Hello and welcome everyone. Myself Anirban Dutta from BV Investment. আজি আপোনালোকলৈ নতুন এটা ভিডিঅ' লৈছো য'ত আমি চাম কেনেকৈ ধৰণে আমি স্ক্ৰিনাৰৰ হেল্পত আমি ষ্টকছ কেনেকৈ সিলেক্ট কৰিব পাৰোঁ বা ক'ত কেনেকৈ বিচাৰিব পাৰোঁ ঠিক আছে screener.in সো ইয়াত জেনেৰেলি এখন আপোনাৰ ইণ্টাৰফেচ হয় স্ক্ৰিনাৰ সো ইয়াত আমি সাৰ্চ ফৰ ষ্টকছ আপোনালোকৰ যদি কিবা ষ্টকছ আপোনালোকে অলৰেডি জানে ডাইৰেক্ট আপোনালোকে ইয়াত সাৰ্চ কৰিলে পাই যাব যেনেকৈ মই যদি চাওঁ ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ মাৰাৰ লগে লগে গোটেই ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ আপোনাৰ গোটেই ফাণ্ডামেণ্টেলখিনি আহি যাব যে মাৰ্কেট কেপ কেনেকুৱা কাৰেণ্ট প্ৰাইচ কিমান হাই এণ্ড ল' ষ্টক PE কিমান বুক ভেলু কিমান ডিভিডেণ্ড কেনেকৈ দিয়ে EPS কিমান চলি আছে পেগ ৰেচিঅ' কেনেকুৱা প্ৰফিট কেনেকুৱা গোটেইখিনি বস্তু এটা ব্ৰিফ এটা আপোনালোকে পাই যাব তাৰ ওপৰত আপোনালোকে আকৌ ইয়াত আপোনাৰ তাৰ ডেছক্ৰিপশ্যন কোম্পানীৰ ডেছক্ৰিপশ্যনছখিনি পাই যাব কি পইণ্টছখিনি পাই যাব চ' তাৰ উপৰি আপোনালোকে ইয়াত চাব পাৰিব চাৰ্টছখিনি প্ৰাইচৰ চাৰ্টখন চাব পাৰে 1 মান্থৰ হওক 6 মান্থৰ হওক 1 year হওক 3 years হওক 5 years হওক 10 years হওক তাৰপিছত আকৌ PE ৰেচিঅ'ৰ আপোনালোকে চাৰ্টখন চাব পাৰে ইয়াতে আপোনাৰ মিডিয়ান PE কিমান হয় সেইটো আপোনালোকে চাব পাৰে আপোনালোকে আৰু বেলেগ ধৰণৰ চাৰ্টছখিনি ইয়াত চাব পাৰিব চেলছ এণ্ড মাৰ্জিন চাৰ্ট চাব পাৰে EV বাই EBITDA যোনটো আপোনাৰ চাৰ্ট আছে সেইটো চাব পাৰিব আপোনালোকে প্ৰাইচ টু বুক চাৰ্ট চাব পাৰিব আৰু মাৰ্কেট কেপ বাই চেলছৰ যোনখন চাৰ্ট আছে সেইখনো আপোনালোকে ইয়াত চাব পাৰিব তাৰপিছতে আপোনালোকে এনালাইচিছখিনি ইয়াত চাব পাৰিব যে কম্পেৰিজন বেলেগ ষ্টক যিখিনি আছে কোম্পানীজ যিখিনি আছে তাৰ লগত আপোনালোকে পিয়াৰ কম্পেৰিজন কৰি চাব পাৰে চ' ইয়াত আপোনালোকে বেলেগ কোম্পানীজৰ মাজত কম্পেৰিজনো কৰি চাব পাৰে ছেইম ছেক্টৰ বা ছেইম ইণ্ডাষ্ট্ৰীৰ কেনেকৈ পাৰফৰ্ম কৰি আছে বেলেগ কোম্পানী সেইখিনি আপোনালোকে ইয়াত চাব পাৰে নেক্সট আছে কোৱাৰ্টাৰ্ছ চ' ইয়াত আপোনাৰ কোৱাৰ্টাৰলি ৰিজাল্টছখিনি পাই যাব আপোনালোকে ইয়াত আপোনালোকে ডিচেম্বৰৰ ধৰি লওক 2021ৰ পৰা এতিয়া ডিচেম্বৰ 2024লৈকে ইয়াত কোৱাৰ্টাৰ ৰিজাল্টছ অলৰেডি ইয়াত আপুনি দেখি পাইছে তাতে আপোনাৰ চেলছ এক্সপেন্সেছ অপাৰেটিং প্ৰফিট মাৰ্জিন তাৰপিছত আদাৰ ইনকাম ইণ্টাৰেষ্ট ডেপ্ৰিচিয়েশ্যন প্ৰফিট বিফৰ টেক্স কিমান নেট প্ৰফিট কিমান EPS ইন ৰুপিজ কিমান গোটেইখিনি বস্তু আপোনালোকে কোৱাৰ্টাৰ্ছত পাই যাব তাৰপিছত আপোনালোকে প্ৰফিট এণ্ড লছ ষ্টেটমেণ্টখনো চাব পাৰে ইয়াতে কনচলিডেটেড ফিগাৰ্ছ দিয়া থাকে ইন ক্ৰ'ৰ্ছত আপুনি চেলছ এক্সপেন্সেছ অপাৰেটিং প্ৰফিট তাৰপিছত আকৌ আপোনাৰ PBT প্ৰফিট বিফৰ টেক্স EPS নেট প্ৰফিট কিমান আছে এইখিনি গোটেইখিনি বস্তু আপোনালোকে ইয়াতে দেখি যাব প্লাছ আপোনাৰ কম্পাউণ্ড চেলছ গ্ৰ'থ কম্পাউণ্ড প্ৰফিট গ্ৰ'থ ষ্টক প্ৰাইচ CAGR ৰিটাৰ্ণ অন ইকুইটি অ'ভাৰ দ্য পিৰিয়ড অফ 10 year 5 year 3 years আপোনালোকে তেনেকৈ চাব পাৰে ইয়াত চব গোটেইখিনি কনচলিডেটেড ফৰ্মেটত অলৰেডি দিয়া থাকে চ' আপোনালোকে এটা ষ্টক এনালাইজ কৰিবৰ কাৰণে বহুতখিনি বস্তু ইয়াতে পাই যাব তাৰপিছত আপোনালোকৰ বেলেঞ্চ শ্বীটো আছে ইয়াত বেলেঞ্চ শ্বীটো আপোনালোকে চাব পাৰে য'ত ইকুইটি কেপিটেল ৰিজাৰ্ভ বৰ'য়িং আদাৰ লাইবিলিটিজ তাৰপিছত এছেটছ ইনভেষ্টমেণ্টছ আছে তেনেকৈ টোটেল এছেটছ টোটেল লাইবিলিটিজ গোটেইখিনি আপোনালোকে ইয়াত চাব পাৰে নেক্সট তাৰপিছত কেছ ফ্ল'খিনি ইয়াত চাব পাৰিব যে কেনেকৈ ধৰণে এই বিজনেছত কেছ ক'ৰ পৰা আহিছে ক'ত গৈছে ফাইনেন্সিং এক্টিভিটিজত কিমান গৈছে ইনভেষ্টিং এক্টিভিটিজ বা অপাৰেটিং এক্টিভিটিজত কিমান আহিছে কিমান গৈছে গোটেইখিনি বস্তু আপোনালোকে ইয়াত চাব পাৰিব আৰু নেক্সট আছে আকৌ আপোনাৰ ৰেচিঅ'জত আপোনালোকে চাব পাৰিব যে ডেটৰ ডেইজ ইনভেণ্টৰী ডেইজ পেয়েবল কেছ কনভাৰ্চন চাইকেল কিমান ৱৰ্কিং কেপিটেল ডেইজ কি আৰু CE পাৰ্চেণ্টেজ কিমান আছে ৰিটাৰ্ণ অন কেপিটেল এমপ্লয়ড পাৰ্চেণ্টেজ কিমান গোটেইখিনি ৰেচিঅ'জখিনি ইয়াতে আপোনালোকে ইনফৰমেশ্যন পাই যাব ইয়াত দেখিব পাইছে মাৰ্চ 2013ৰ পৰা মাৰ্চ 2024লৈকে ইয়াৰলি গোটেই ডাটাখিনি আছে ইয়াত তাৰপিছত আকৌ যদি চাই শ্বেয়াৰ হোল্ডিং পেটাৰ্ণ কি আছে কেনেকৈ ধৰণে প্ৰমোটাৰ্ছে বাই কৰিছে নে চেল কৰিছে নে কনষ্টেণ্ট আছে অভাৰ দি ইয়াৰ্ছ আপোনালোকে সেইখিনিও চাব পাৰিব FIIs আৰু DIIsৰ হোল্ডিং পেটাৰ্ণৰ আপোনালোকে চাব পাৰিব ত' ইয়াত যদি চাই আপোনালোকে মাৰ্চ 2022ত 50.66% আছিলে প্ৰমোটাৰ্ছ তাৰ ভিতৰত FIIs আছিল 24.23 আৰু DIIs আছিল 14.23 গভৰ্ণমেণ্ট আছিল 0.17 পাব্লিক আছিল 10.71% চ' তেনেকৈ ধৰণে আপোনালোকে গোটেই ডাটাখিনি ইয়াত চাব পাৰে আৰু লাষ্টলি আপোনালোকে ডকুমেণ্টছত চাব পাৰিব ৰিচেণ্ট এনাউন্সমেণ্ট যিখিনি আছে সেইখিনি পাই যাব ইম্পৰ্টেণ্ট নিউজখিনি পাই যাব এনুৱেল ৰিপৰ্টছ পাই যাব ক্ৰেডিট ৰেটিংছ পাই যাব আৰু কনকলছ পাই যাব য'ত আপোনাৰ ট্ৰেন্সক্ৰিপ্টছ আৰু নোটছ থাকে প্লাছ PPTও আপোনালোকে তাত চাব পাৰে ট্ৰেন্সক্ৰিপ্ট আৰু নোটছ আৰু PPTখিনি হৈ গ'ল আপোনাৰ কনকলছৰ মেইনলি যোনখিনি কোম্পানীৰ মিটিং হয় মিটিঙত যিখিনি ডিছকাশ্যন হয় বা তাহাঁতৰ যিখিনি PPT তেখেতলোকে প্ৰেজেণ্ট কৰে সেইখিনি বস্তু আপোনালোকে ইয়াত চাব পাৰিব চ' এই স্ক্ৰিনাৰ এপটো আমি আৰু এটা বস্তুত ইউজ কৰিব পাৰোঁ সেইটো হ'ল ষ্টক স্ক্ৰীন কৰিবৰ কাৰণে আমি ষ্টকছ ধৰি লওক আমি গম পোৱা নাই কি ষ্টকছ চাব লাগে তেনে ক্ষেত্ৰত আমি স্ক্ৰীনশ্বট যদি আহি যাওঁ ইয়াত তেতিয়া আমি ইয়াত নিজৰ হিচাপত কিছুমান চাৰ্চ কৰিব পাৰিম যেনেকৈ পপুলাৰ থিমছ আছে আপোনাৰ ল' অন 10 year এভাৰেজ আৰ্নিংছ ঠিক আছে এইটো এটা কেটেগৰী হৈ গ'ল যোনটোত আমি যদি ক্লিক কৰি দিওঁ ইয়াত সেই কেটেগৰীটোৰ গোটেইখিনি ষ্টকছ যোনখিনি মিট কৰিব সেইখিনি ইয়াত শ্ব' কৰিব যেনেকৈ আছে ইয়াত আপোনাৰ কোল ইণ্ডিয়া NMDC হেগ বাজাজ কনজিউমাৰ টাপাৰিয়া টুলছ TV টুডে অম্বিকা কটন
আণ্ডাৰ পেট্ৰকেম, তেনেকৈ এইকেইটা ষ্টকছ 8টা ষ্টকছ ওলাই আহিলে, দেখিছে। চ' ইয়াত আপোনাৰ কেনেকৈ কুৱেৰি কৰিছে সেইটো ইয়াত দিয়া আছে, কুৱেৰিকেইটাত কি কি কণ্ডিশ্যনছ ৰাখিছে সেইখিনিও ইয়াত আপোনালোকে দেখিবলৈ পোৱা গৈছে। তাৰপিছত আকৌ স্ক্ৰীন যদি আৰু আমি চাওঁ, ইয়াত আপোনাৰ কেপাচিটি এক্সপানশ্যন, ডেপ ৰিডাকশ্যন আছে, কোম্পানীজ ক্ৰিয়েটিং নিউ হাই, এইটো যদি আমি চাওঁ, কোম্পানীজ উইথ কাৰেণ্ট প্ৰাইচ এৰাউণ্ড 52 উইক হাই। চ' 52 উইকছৰ যোনটো হাইয়েষ্ট আপোনাৰ কোম্পানীজবোৰ আছে ষ্টক মাৰ্কেটত, সেইখিনি আপোনাৰ দেখুৱাইছে, যেনেকৈ CLN এনাৰ্জি, RRP ছেমিকণ্ডাক্টৰ, শুভাশ্ৰী, TCS, ডেণ্ট ৱাটাৰ, তেনেকৈ আপোনাৰ ইয়াত বহুতকেইটা ষ্টকছ চাৰ্টত কণ্ডিশ্যন মিলি পেলাই ইয়াত শ্ব' কৰিছে। চ' ইয়াতো আপোনালোকে এইটো কণ্ডিশ্যনছকেইটা ইয়াত দেখি পাইছে। তাৰপিছত আৰু যদি স্ক্ৰীনশ্বট আপোনালোকে চাই, পপুলাৰ ফৰ্মুলাছ যোনবোৰ থাকে কিছুমান বেছড অন বুকছ, যেনেকৈ পিঅ'ট্ৰস্কি স্কেন আছে, মেজিক ফৰ্মুলা আছে, কফি কেন পৰ্টফলিঅ' আছে। তাৰপিছত প্ৰাইচৰ ভলিউম বেছড আপোনাৰ যদি স্ক্ৰীন লাগে, সেইখিনি অলৰেডি প্ৰি ফৰ্মুলেটেড কিছুমান আপোনাৰ আগৰ পৰা বনাই থৈ দিয়া কিছুমান স্ক্ৰীন আছে, যোনখিনি আপোনালোকে ইউজ কৰিব পাৰে, যেনেকৈ ডাৰ্ভা স্কেন, গল্ডেন ক্ৰছ অভাৰ, বিয়েৰিছ ক্ৰছ অভাৰ, RSI অভাৰ চ'ল ষ্টকছ, প্ৰাইচ ভলিউম একশ্যন। তাৰপিছত কোৱাৰ্টাৰলি ৰিজাল্টছৰ বেচিছত আপোনালোকে চাব পাৰে, যেনেকৈ ইয়াত বুল কাৰ্টেল আছে, কোৱাৰ্টাৰলি গ্ৰ'ৱাৰ্ছ আছে, লাষ্ট কোৱাৰ্টাৰ, বেষ্ট অফ লাষ্ট কোৱাৰ্টাৰ আছে। তাৰপিছত আপোনালোকে ভেলুৱেশ্যনৰ বেচিছতো চাব পাৰে, যেনেকৈ আপোনাৰ হায়েষ্ট ডিভিডেণ্ড ইল্ডছ আছে, লছ টু প্ৰফিট কোম্পানীজ আছে, FCF ইল্ডছ আছে। তাৰপিছত পপুলাৰ ষ্টক স্ক্ৰীনছ আছে, যেনেকৈ FII বাইঙৰ ওপৰত বেছ কৰি পেলাই, বুল কাৰ্টেল, গোটেইখিনি আপোনাৰ ইয়াত ইনক্লুড আছে। তাৰ ওপৰত আপোনালোকে নিজে যদি ক্ৰিয়েট কৰিব বিচাৰে, তেতিয়াহ'লে ইয়াত এই ওপৰ ষ্টক স্ক্ৰীনছত আপোনাৰ ক্ৰিয়েট নিউ স্ক্ৰীন আছে যে, ইয়াত আপুনি ক্লিক কৰিলে ইয়াতো আপোনালোকে ধুনীয়াকৈ নিজৰ কণ্ডিশ্যনছখিনি দি পেলাই ষ্টক চাৰ্চ কৰিব পাৰে। ধৰি লওক মোক কোম্পানীজ লাগে যোনখিনি EPS more than 10 আৰু এণ্ড প্ৰমোটাৰ হোল্ডিং more than equal to 50%। চ' ইয়াত আমি এটা কণ্ডিশ্যন ৰাখি দিছোঁ, য'ত এনেকুৱা ষ্টকছবোৰ লাগে মোক, য'ত বোলে EPS 10 টকাতকৈ বেছি আছে, আৰ্নিং পাৰ শ্বেয়াৰ 10তকৈ বেছি আছে, আৰু প্ৰমোটাৰ হোল্ডিং 50% বা তাতকৈ বেছি আছে। চ' আমি ৰান দিছ কুৱেৰি যদি মাৰি দিওঁ, আমাৰ ওচৰত এনেকৈ গোটেই ষ্টকছৰ নামখিনি আহি যাব। তাৰপিছত এইখিনি বস্তু আপোনালোকে ইণ্ডাষ্ট্ৰী হিচাপত ভাগো কৰি ল'ব পাৰে, ফাইনেন্সৰ, কেমিকেলছ, এনেকৈ ঢেৰ যিখিনি আহিছে ষ্টক আপোনালোকে আকৌ ইণ্ডাষ্ট্ৰী হিচাপত ফিল্টাৰ কৰি ল'ব পাৰে, ফাইনেন্সৰ হিচাপত, কেমিকেলছ, IT, তেনেকৈ ধৰণে আপোনালোকে ইয়াক এক্সপৰ্টো কৰিব পাৰে, বা কলমছখিনি এডিটো কৰি ল'ব পাৰিব আপোনালোকে, কোনকেইটা বস্তু আপোনালোকে চাব বিচাৰিছে। ধৰি লওক চেলছ আপোনালোকে চাব বিচাৰিছে, বা OPM চাব বিচাৰিছে, তেনেকৈ ধৰণে এইখিনি নিজৰ হিচাপত আপোনালোকে এডজাষ্ট কৰি ল'ব পাৰিব। চ' আপোনালোকৰ ওচৰত এইটো এটা বহুত ডাঙৰ টুল এটা আছে, যোনটো বহুত পাৱাৰফুল টুল হয়। আপোনালোকে স্ক্ৰীনাৰ ইউজ কৰি পেলাই বেলেগ বেলেগ ষ্টকছৰ আপোনালোকে ডিটেইল এনালাইচিছ কৰিব পাৰিব অন দ্য বেচিছ অফ অল দ্য ফাণ্ডামেণ্টেল ডাটা প্ৰভাইডেড, আৰু আপোনালোকে নিজৰ হিচাপত ষ্টকো বিচাৰি পেলাই ইয়াত কোনটো ষ্টক, কেনেকুৱা ধৰণৰ আপোনালোকক ষ্টক লাগে, সেইটো আপোনালোকে ইয়াত নিজৰ কণ্ডিশ্যনছো দি পেলাই বিচাৰিব পাৰে, বা আপোনালোকে প্ৰি ডিটাৰমাইন যোনখিনি কণ্ডিশ্যনছবোৰ আছে সেইখিনিৰ ওপৰতো বেছ কৰি আপোনালোকে নিজৰ ষ্টকছখিনি ইয়াত বিচাৰি চাব পাৰিব। অ'কে, চ' ডেটছ অল ফৰ টুডে। চ' আই হোপ আপোনালোকে স্ক্ৰীনাৰ ইউজ কৰি পেলাই এবাৰ ষ্টকছ এনেকৈ চাৰ্চ কৰি চাব, আৰু কিবা যদি আপোনালোকৰ প্ৰব্লেম থাকে, তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰিব, আমি আকৌ সেইখিনি ধুনীয়াকৈ বস্তুখিনি আপোনালোকক বুজাবলৈ যত্ন কৰিম। থেংক ইউ ফৰ ৱাচিং এণ্ড হেভ এ নাইচ ডে।